আমগুৰিত কোভিড ভেকচিন প্ৰধান কাৰ্যসূচী অব্যাহত। সমগ্ৰ দেশৰ লগতে অসমতো কোভিড 19 মহামাৰীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। কোভিড ৰোগত দৈনিক সহস্ৰাধিক সংক্ৰমিত হোৱা বিপৰীতে মৃত্যুক আকোৱালি লৈছে অভাৱনীয় হাৰত। ৰোগ সংক্ৰমণৰ ক্ষেত্ৰত চৰকাৰ প্ৰশাসনে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰি আহিছে। অন্যান্য কাৰ্যসূচীৰ লগতে সমগ্ৰ অসমতেই কোভিড ভেকচিন প্ৰদান কাৰ্যসূচী অব্যাহত আছে। আমগুৰি সামূহিক স্বাস্থ্য কেন্দ্ৰটো কোভিড পৰীক্ষণ আৰু ভেকচিন প্ৰদান কৰি থকা হৈছে। 45 বছৰ ঊৰ্ধ সকলো পুৰুষ মহিলাকে এই ভেকচিন প্ৰদান কৰি থকা হৈছে। অনলাইন আৰু অফলাইন দুই পঞ্জীয়ন ব্যৱস্থাৰে ভেকচিন দিয়াৰ ব্যৱস্থা কৰা হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, ডি পাব্লিক নিউজ। কাল রূপ ধারণ করেছে কারণে সকল রাইজে সজাগ হয়ে মানে ইঞ্জেকশন তো লোক লাগে আর ভ্যাকসিন তো লোক লাগে। হ্যাঁ, সে কি এই করোনা মহামারীতে কিমান মানুষ মরি গেছে যাওয়া বছরও এই বছরও দিয়ে সেইটার কারণে আমার এই সরকারে যে পদক্ষেপ লৈছে আমার করোনা মহামারীর কারণে আমার সকলকে ভ্যাকসিন দিয়াটো সেইটো কাৰণে আজি পেঙা হস্পিটেলত মই ভেকচিন ললোহি প্ৰথম ড'জটো। খুব ভাল লাগিছে আৰু এই বেমাৰৰ পৰা পৰিত্ৰাণ পোৱাটো আমাৰ অসমৰ ৰাইজৰ সকলো ৰাইজৰে দৰকাৰ। সন্তানো এই ৰোগটোত অলপ হ'লেও বীজাণু এই ড'জটো ল'লে মানে মানুহৰ ৰক্ষা কৰিব বুলি ভাবোঁ মই। সেইটো কাৰণে আজি লৈছোঁ এই বেজীটো।